অঁ ইমান ডাঙৰ বানপানী আহিলে তাৰপিছত একো তৎক্ষণাতে আহি যোৱাৰ কাৰণে একো বস্তু সামৰিব নোৱাৰিলোঁ সকলো বস্তুখিনি উটি আহিলে তাৰপিছত ল'ৰা ছোৱালীকেইটা আৰু আমি দুইজনে গৰুকেইটা টানি টানি পকা ৰাস্তালৈ লৈ গ'লোঁ তাৰপিছত অলপ দেৰিকৈ দুঘণ্টামানৰ পিছত আহি চাইছোঁ যে ল'ৰা ছোৱালী পঢ়াৰ কিতাপ পত্ৰ সকলোখিনি উটি গৈ ফিছাৰী মানে খাল এটাত পৰি গ'ল তাত ৰখি আছে তাৰপিছত আজি ছোৱালী পৰীক্ষা হিন্দী পৰীক্ষা ট্ৰেইনত পঢ়ি আছে কিতাপ পত্ৰ নোহোৱাকৈয়ে তেওঁ স্কুললৈ গুচি গৈছে নপঢ়াকৈ আৰু ল'ৰা ছোৱালী হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়াৰ তেওঁ কোনো কিতাপ পত্ৰ নোহোৱাকৈ খালী বেগটো লৈ স্কুল গৈছে আৰু আজিলৈকে আমাক চৰকাৰে ঘৰ দিম দিম বুলি কৈ আজিলৈকে ঘৰ নিদিলে তেওঁলোকে ঘৰৰ নামত আজি চাৰি পাঁচ বছৰৰ আগত আমাৰ তাৰপৰা পোন্ধৰশ পোন্ধৰশ টকা বিচাৰিছিলে লোকৰ পথাৰত ধান কাটি সেইটো পইচা দিছিলোঁ কিন্তু আজিলৈকে তেওঁলোকে আমাক এই আহি আছে এই আহি আছে বুলি কৈ কয় কোনোদিনে আমাক ঘৰটো নিদিলে নহ'লে আমাৰ এনেকুৱা বিলায় নহয় খোৱা বোৱা খোৱা বোৱা গেছতে চাহ তাহ হ'লেও বনাইছোঁ আৰু ওচৰৰ মামীহঁতো আছে তাতো দিছে আৰু ঘৰতো হ'লেও বনাই কৰি তেনেকেই খাইছোঁ ৰাতি ঘৰতে বিচনাৰ ওপৰত চৰকাৰী চৰকাৰী ৰিলিফ এদিন দিছিলে চাউল চাউল দিছে পাঁচ কেজিমান আৰু দালি দিছে এক কেজিমান আৰু অলপ নিমখ দিছে আৰু একো দিয়া নাই এদিনে দিছে হয় এতিয়া ধৰক আপোনালোকে আহি কৰি লৈ পেলাই আমাৰ ইয়াৰ ঘৰ দুৱাৰ আপোনালোকে নিজে দেখিছে ইয়াতেতো আমাৰ মিছা কথা ক'বলগীয়া একো নাই কাৰণ আপোনালোক নিজে আহি গোটেইখিনি দেখাৰ পিছত আজি চৰকাৰ ঘৰৰ অতখিনি জোৰলিজুকৈ আজি একে বৰাবৰ তিনিটা পানী একেলগে লগেই সোমাই গৈছে আজি তিনিটা পানীত আমি যিটো অৱস্থাত যিটো মণ্ডত মানুহকেইটা আমি জীয়াই থাকিলোঁ গতিকে এতিয়ালৈকে কোনো চৰকাৰ মন্ত্ৰী এম এল এ হওক বা কোনো মানুহ আহি আমি কেনেকৈ আছো কি কৰিছোঁ কোনো এজন মানুহে আমাক খবৰ লোৱাহি নাই তাৰ উপৰিও আমি আজি দুহেজাৰ বাইছ চনৰ পৰা আমি লতিঘতি হৈ আছোঁ এই বানত গতিকে দুহেজাৰ বাইছ চনৰ পৰা আমি এই বানত এই শাস্তিতে এই এই ভুক্তভোগীয়ে হৈ আছোঁ যদি কেতিয়াবা আমি দিনটোত এসাঁজ খাইছোঁ কেতিয়াবা দিনটো আমি এসাঁজো পোৱা নাই চৰকাৰে যিবা কেইটামান চাউল দিছে এদিন ৰিলিফ দিলে আমাক সেইকেইটা চাউলৰ আমি ভাত খাবলৈও নোৱাৰোঁ তথাপিতো আমি তাকে খাব হ'লেও জীয়াই আছোঁ কাৰণ আমাৰ উপায় নাই আমি হাজিৰা কৰি খোৱা মানুহ আৰু আমাৰ হাজিৰা কৰিবলৈ যাবলৈ ক'তো আমাৰ উপায় নাইকিয়া হৈছে গতিকে এতিয়া কি কৰিম মানে আমি নিজে ভাবি নোপোৱা হৈছোঁ তাৰপিছত তাৰ বিনিময়তো আজিলৈকে আমাৰ কোনোবা মন্ত্ৰী হওক এম এল এ হওক কোনো ডাঙৰ মানুহ আহি ইয়াত আমাক কোনো খবৰ খাতি লোৱা আহি নাই কোনো একো চোৱাহি নাইকিয়া চৰকাৰী ঘৰ চৰকাৰী ঘৰচৰ নামত আমাৰ এতিয়ালৈকে বৰ্তমান একো নাই সেই ঘৰৰ নামত পোন্ধৰশকৈ টকা আমাৰ পৰা লৈহে থৈছিলে আমি সেয়া পইচা ক'ৰবাত হাজিৰা কৰি আনি দিছিলোঁহি নহ'লে কোনোবাই খোললৈ আনি দি থৈছিলেহি আজি পাঁচ ছবছৰ আগৰ কথা এয়া তেওঁলোকক সুধিলোঁ যে এয়া পইচা আপোনালোকক কি কৰিবলৈ লাগে তেতিয়া তেওঁলোকে ক'লে যে আপোনালোকৰ ঘৰৰ কাৰণে আমি নেটত নাম ভৰাবলৈ কাৰণে লাগে কিন্তু আজিলৈকে সেয়া ঘৰৰ পৰা আমি বঞ্চিত হ'লোঁ আজিলৈকে অনুদান যোচনি পাইছিলোঁ মই কাটি দিলে